প্রিয় বন্ধুসকল মই আমাৰ ব্লগ চেনেল এলেক্সডিফিগলৈ আপোনালোকক স্বাগতম জনাইছোঁ বহুদিন বাহৰ বাৰীত সোমোৱা নাছিলোঁ গাঁও এৰিছোঁ বহু বছৰ হ'ল বহুদিন অহা নাছিলোঁ আজি গাঁৱলৈ আহিবলৈ মন গ'ল বাহৰ বাৰীলৈ আহিবলৈ মন গ'ল এনেকুৱা সময়ত এনেকুৱা বতৰত যেতিয়া চুঙা পিঠাৰ সময় হয় নহয় আমি বাঁহ কাটিছিলোঁ সাধাৰণতে এই বাঁহটো দেখি মনত পৰিছে এনেকুৱা বাঁহেৰে চুঙা পিঠা হয় এইটো মাকাল বাঁহ বুলি কয় সকলোৱে জানিব হয়তো নগৰৰ মহানগৰৰ মানুহে নাজানিব কিন্তু গাঁৱৰ মানুহে চবেই জানিব এইটো মাকাল বাঁহ আৰু এইটো বাঁহৰ পৰা সুন্দৰ চুঙা পিঠা হয় বহুতকেইটা চুঙা পিঠা হ'ব তেনেকুৱা গতিকে ইয়াত বহুত বাঁহ আছে মাকাল বাঁহ আছে জাতি বাঁহ আছে ভুলুকা বাঁহ আছে গতিকে অজস্ৰ বাঁহ গতিকে আজি আমি থিয় হৈ আছোঁ বজালি জিলাৰ এখন ৰায়পুৰ গাঁও নামৰ ৰায়পুৰত মানে ৰায়পুৰ মানে এখন খেতি বাতিৰে আগবঢ়া এখন গাঁও শিক্ষাৰে আগবঢ়া এখন গাঁও তেনেকুৱা আৰু বাঁহৰ কাৰণে ৰায়পুৰ বিখ্যাত আপুনি এনেকুৱা বাঁহ প্ৰতিঘৰ মানুহৰ ঘৰে ঘৰে দেখিব সাধাৰণতে এই বাঁহক লৈ অসমীয়া জনজীৱনৰ স্পন্দন বাঁহ নহ'লে অসমীয়া সমাজ জীৱন স্থবিৰ ৰৈ গ'লহেঁতেন অতীতৰে পৰা বাঁহৰ ঘৰ বাঁহৰ বাথৰুম বাঁহৰ লেট্ৰিন বিয়া সবাহতো বাঁহ চাইমনা দিবলৈও বাঁহ তেনেকুৱা আনকি বাৰণীডালত বাঁহ গোটেই শালৰ সমগ্ৰ কামবিলাক এই যে বাঁহেৰে হৈছিল মানে কি চাঙলী গোটেইখিনি আৰু বা খেতি যিটো মানে খেতিজাত সামগ্ৰী এনেকুৱা নাঙল টানিবলৈ বাঁহডাল মৈখন গতিকে বাঁহ নহ'লে অসমীয়া সমাজ জীৱন এন্ধাৰ হৈ গ'লহেঁতেন আৰু এই বাঁহেই অসমীয়া সমাজ জীৱনক যুগ যুগ ধৰি অক্সিজেন দি আহিছে আনকি মানুহ এজন মৰাৰ পিছতো বাঁহ লাগিবই তেনেকুৱা সেই জয়ন্ত হাজৰিকাই কৈছিলে যে সহদৰ ভাই জাতি বাঁহ এচুকি তেনেকুৱা ইয়াত অজস্ৰ জাতি বাঁহ আছে মাকাল বাঁহ আছে এনেকুৱা গতিকে এই যে বাঁহ সংস্কৃতি যিটো বেম্বু এটা কালচাৰ এই বজালিৰ বাঁহক লৈয়েই বা অসমৰ বাঁহক লৈয়েই এই বেম্বু কালচাৰটো গঢ় লৈ উঠিছিল বেম্বু কালচাৰ গতিকে আমি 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 কি হয় বাঁহেৰে বিভিন্ন বস্তু সাজিব পাৰোঁ উট সাজিব পাৰোঁ ময়ূৰ চৰাই সাজিব পাৰোঁ আনকি ইণ্টাৰেষ্টিং কথা মই বজালিৰ মাটিত থিয় হৈ মই এটা কথা ক'ব খোজোঁ যে ভ্ৰাম্যমান থিয়েটাৰৰ যিটো স্কেলিটন ভ্ৰাম্যমান থিয়েটাৰৰ যিটো স্কেলিটন সেই সমগ্ৰ স্কেলিটনটো বাঁহেৰে নিৰ্মাণ কৰা হৈছিলে কাঠ আৰু বাঁহেৰে তাতে কাঠৰ প্ৰচলন কম আছিলে কিন্তু গোটেই স্কেলিটনটো বাঁহেৰে হৈছিলে সেইকাৰণে ভ্ৰাম্যমানৰ যিটো থিয়েটাৰৰ যিটো পেণ্ডেল সেই পেণ্ডেলটোক বেম্বো ষ্ট্ৰাকচাৰ বুলি কয় গতিকে আজি বাঁহনি মাৰিৰ মাজত থিয় হৈ বহু কথাই মনলৈ আহিছে এই সময়ত এই আঘোণৰ পিছতে আমি যেতিয়া মেজি সাজিছিলোঁ এই বাঁহৰ চুকবিলাকলৈ আমি আহিছিলোঁ বাঁহ কাটিবলৈ কিমান যে ৰংমনে আমি বাঁহ লৈ গৈছিলোঁ এই বাঁহৰ পৰা আমি মেজি সাজিছিলোঁ উৰুকাৰ ভোজ ভাতৰ আমি ঘৰ সাজিছিলোঁ গতিকে বাঁহ সম্পৰ্কত কৈ আপুনি শেষ কৰিব নোৱাৰে অসমৰ বাঁহ আজি অসমৰ বাহিৰলৈ তাকে তাকে যায় ৰেলত যায় গতিকে অসমৰ বাঁহৰ ওপৰত বাকী প্ৰদেশৰ বহু শিল্প জড়িত গতিকে আমি বাঁহক লৈ গৰ্ব কৰা উচিত গতিকে গ্ৰাহক আমাৰ বাঁহবিলাক সংৰক্ষণ হ'ব লাগে বিভিন্ন প্ৰজাতিৰ বাঁহ এইখিনি কৈয়ে মোৰ আজি ব্লগটো সামৰিছোঁ এই ব্লগটো কেনেকুৱা পালে এই বাঁহ কেন্দ্ৰিক ব্লগটো আপোনালোকে কমেণ্ট বক্সত নিশ্চয় জনাব মোক প্ৰশ্ন কৰিব মই উত্তৰ দিম এইখিনি কৈয়ে আজি ব্লগটো সামৰিছোঁ পৰৱৰ্তী পৰ্যায়ত আপোনালোকক লগ পাম ধন্যবাদ।